ধৈর্য ধরছো না, কান্দিবি। ভগবানে মারে মারে কিয় ইমান আমার রং চাইছে, কিয় ইমান আমাক শাস্তি দিছে। তার পিছত এটাকৈ বিপদে আমাক জাপি দিছে। হে ভগবান, কিয় ইমান নিষ্ঠুৰ হৈছা তুমি? মা ধৈর্য ধরছো, সব ঠিক হৈ যাব। কিয় এনেকৈ হাঁহি আছে? বলিয়া হৈছে নেকি? মই বলিয়া হৈছো, বলিয়া হৈছো মই। তাৰমানে তুমি ক'ব বিচাৰিছা কোনোবাই তোমাক এক্সিডেণ্ট কৰাব বিচাৰিছিল? হয়, মই চিয়'ৰ কোনোবাই মোক মাৰিবলৈ আহিছিল, সেইকাৰণে এক্সিডেণ্ট কৰি গাড়ীখন পলাই গৈছিল। গাড়ীৰ নম্বৰটো মনত আছে? নাই, ধৰিবই নোৱাৰিলোঁ। কিন্তু এবাৰ যদি মই গম পাই যাওঁ কাৰ গাড়ী, তেতিয়াহ'লে মই তাক কেতিয়াও এৰি নিদিওঁ। কোনে তোক মাৰিব বিচাৰিব? হ'ব পাৰে মা, আছে বহুত মানুহ যাৰ কাৰণে হয়তো মই ৰাস্তাৰ কাইটো হ'ব পাৰোঁ। মোৰ ওপৰত সন্দেহ কৰিছে, তেনেকুৱা কিবা কৰিব মন থকা হ'লে কেতিয়াবাই কৰিলোঁ। কিছু সময়ৰ বাবে তুমি এইবোৰ পাহৰি যোৱা। এনেও ৰাখে হৰি মাৰে কোনে, মাৰে হৰি ৰাখে কোনে। এতিয়া কেৱল ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনোৱা, গীতাৰ্থ যেন সোনকালে সুস্থ হৈ উঠে। আয়ুষ, তুমিও প্ৰাৰ্থনা কৰিবা নহয় মোৰ দাদাৰ বাবে? অঁ, কৰিম। সঁচাই? অদিতি আৰু আয়ুষ কোন হয়? মই পেচেণ্টৰ হুচ আহিছে বিচাৰিছে। মাজনী বলচোন, বাবাই মাতিছে। মা বল। আয়ুষ তুমিও বলা। হয়, আয়ুষক কিয় বিচাৰিছে? গীতাৰ্থই সঁচাকৈ আয়ুষৰ বিষয়ে কিবা গম পাইছে নেকি? দাদা, দাদা, মই ইয়াতে আছো, তোৰ ওচৰতে আছো দাদা। দাদা, বাবা, চকুমিল বাবা, মাৰ কিয় ইমান কষ্ট দিছ? প্লিজ আপোনালোকে কন্দা কথা নকৰিব,
একেতর অবস্থা বেয়া হব প্লিজ সরি গীতার্থ আয়ুষ আর অদিতি আইছে চাওকসু চাও কিবা কব আপনি দাদা দাদা কি ভাবি আছো ওচৰলৈ যা চিন্তা নকৰিবিচোন তই ভাল হৈ যাবি বিয়া তে ভাল হৈ লছো তই যেনেকে বিচাৰিছ তেনেকে হ'ব বাবা দাদা দাদা ডক্টৰ দাদাৰ কি হৈছে প্লিজ আপোনালোকে বাহিৰলৈ যাওক মই চেক কৰিম এবাৰ মাত বোল কৰাৰ পিছত দাদা আকৌ চেন্সলেছ হ'ল ময়ো গৈ আছো এনেকে আৰু ঘৰত থাকিব নোৱাৰো ঠিক আছে গধূলিয়ে যাম তোমাক মই ক্ষমা নকৰো অদিতি তুমি বিয়াৰ বাবে মান্তি হৈ বহুত ডাঙৰ ভুল কৰিলা মন গৈছে এতিয়া এই বিয়াৰ মণ্ডপ এৰি গুচি যাওঁ কিন্তু নাযাওঁ মোৰ ঘৰখনৰ বাবে মই এইখিনি ত্যাগ কৰিবই লাগিব আপোনালোক নহলে যাওক ইমান দেৰিনো ৰৈ থাকি কি কৰিব আমিবোৰতো আছোৱে যাম ৰবা আগতে ডাক্তৰৰ লগত কথাটো আলোচনা কৰি লওঁ তেওঁ বা কি কয় বাবা মই গৈ থাকো নহলে কি কৈছা ইয়াতে থাক ক'ত কেতিয়া কি কৰিব লাগে সেয়াও শিকাব লাগিব নেকি তেওঁৰ ব্ৰেইনত আঘাত হৈছে গতিকে তেওঁক আমি কোনো কথাতে কষ্ট দিব নালাগে মোৰ বোধেৰে এওঁলোকৰ বিয়াখনক লৈ তেওঁ খুবেই চিন্তিত এই সময়ত তেওঁৰ মন মগজু সুস্থ হৈ থকাটো খুবেই প্ৰয়োজন গতিকে যদিহে পচিবল হয় তেওঁলোকৰ বিয়াখনৰ এৰেঞ্জ কৰাই ভাল হ'ব কি ঠিক গীতাৰ্থ সোনকালে ভালো হৈ যাব পাৰে দাদাৰ এইটো অৱস্থাত বিয়া হয় বিয়া অদিতি কেতিয়াবা কেতিয়াবা মানুহে আপোনজনৰ সুখৰ কাৰণে কিছুমান সিদ্ধান্ত ল'বলগীয়া হয়
এই সকলোবোৰ ভাগ্যৰ লিখন। মাজনী, জন্ম, মৃত্যু, বিবাহ কাৰ কেতিয়া কেনেকৈ হয় কোনেও নাজানে। কিন্তু বিয়া জানো এনেকৈ সম্ভৱ হ'ব পাৰে? পাৰে, এনেকৈও বিয়া হ'ব পাৰে। মই সম্ভৱ কৰিম। গতিকে কাইলৈৰ ভিতৰত তহঁতৰ বিয়া হ'বই হ'ব। দাদা, তোমাক কিন্তু মানিছো দেই। সময়ৰ হৰ সময়ত ক'ত কেনেকৈ মাৰিব লাগে তোমাতকৈ ভালকৈ কিন্তু কোনেও নাজানে। জানিবই লাগিব, সমাজৰ উচ্চ আসনত বহিবলৈ হ'লে এইবোৰ জানিবই লাগিব। মা, কি হ'ব এতিয়া? বিয়াটো হৈ গ'ল। বিয়াহে হৈছে, দুয়োৰে মনৰ মিলন হোৱা নাই নহয়। মানে চাই থাকা, মই কি কৰি আছো। তোমাক মই ক্ষমা নকৰো অদিতি, তুমি বিয়াৰ বাবে মান্তি হৈ বহুত ডাঙৰ ভুল কৰিলা। মন গৈছে এতিয়া এই বিয়াৰ মণ্ডপ এৰি গুচি যাম, কিন্তু নাযাওঁ। মোৰ ঘৰখনৰ বাবে মই এইখিনি ত্যাগ কৰিবই লাগিব। নিজৰ আৰু ঘৰখনৰ সন্মান ৰক্ষা কৰিম। মা দেউতাৰ সংস্কাৰ মই বিফলে যাবলৈ নিদিওঁ। অন্যায়ৰ আগত কেতিয়াও মোৰ তল নকৰোঁ। অন্যায়ক মূৰ দোৱাবলৈ বাধ্য কৰা। মই তোমাক বহুত বেয়া পাওঁ দিদি, আৰু তোমাক মই পত্নীৰ মৰ্যাদা কেতিয়াও দিব নোৱাৰোঁ। তোমাক বৰ ধুনীয়া লাগিছে। থেংক ইউ। এই ছেটটো ডায়মণ্ডৰ হয়নে? হয়, আজি কিনিছো জানা। বাই পিন্ধি থকা ছেটটো ডায়মণ্ডৰ নেকি? অঁ, মই চইচ কৰিছোঁ।
After all, she is my beau. মোৰো যদি বাৰ দৰে কপাল হ'লহেঁতেন, এইজনীৰ ভাগ্য চা। দৰাৰ হাতত কইনাই হাত দিব লাগে। নিদিওঁ, মোৰ হাত এই আয়ুষৰ হাতত মই কেতিয়াও নিদিওঁ। দৰাৰ হাতত কইনাই হাত দিব লাগে। ঘৰৰ আটাইবোৰ মানুহ আহিব লাগে। আহক, সকলোৱে আগুৱাই আহক। দেখিছা, তোমাৰ ভণ্টিৰ বিয়া এতিয়া ভাল লাগিছেনে? নিজৰ আৰু ঘৰখনৰ সন্মান ৰক্ষা কৰি মা দেউতাৰ সংস্কাৰ মই বিফলে যাবলৈ নিদিওঁ। অন্যায়ৰ আগত কেতিয়াও মোৰ তল নকৰোঁ। অন্যায়ক মূৰ দোৱাবলৈ বাধ্য কৰা মই তোমাক বহুত বেয়া পাওঁ দিদি, আৰু তোমাক মই পত্নীৰ মৰ্যাদা কেতিয়াও দিব নোৱাৰোঁ। আছে জি শ্রীজনী